উপন্যাস পাঠ অনুষ্ঠানটির প্রচার হয়ে আছে ফণীন্দ্র কুমার দেবচৌধুরীর উপন্যাস অনুরাধার দেশ। পাঠ আগবঢ়াইছে উৎপল বড়ায়, প্রযোজনা ঋতুপর্ণ দাসৰ। অনুরাধার দেশ প্ৰিয় নাৰীৰ প্ৰথম স্পৰ্শৰ দৰে কিছুমান স্মৃতি চিৰকালৰ বাবে হৃদয়ৰ গভীৰত ৰৈ যায়। হয়তো আজি 20 বছৰৰো বেছি হৈ গ'ল, অথচ লুইতৰ পানীৰ সেই প্ৰথম সুশীতল স্পৰ্শ, প্ৰতিটো মুহূৰ্তৰ শিশুসুলভ বিস্ময়, তৰংগায়িত লুইতৰ পানীত ঢৌ খেলি ভাঁহি যোৱা সৰু সৰু নাও, সকলো এই মুহূৰ্তত অৰুণাভৰ দুচকুৰ সন্মুখত পৰিষ্কাৰভাৱে দৃশ্যমান। ধূলিয়ৰী ৰাস্তাৰে অহা লাইনবাছৰ পৰা নামিয়েই সন্মুখত নয়নাভিৰাম বিশাল ব্ৰহ্মপুত্ৰ, অস্তগামী সূৰ্যৰ সোণালী পৰশত লুইত ৰহস্যময়। মুহূৰ্তৰ বাবে বিস্ময় বিমুগ্ধ হৈ গৈছিল শৈশৱৰ অৰুণাভ। চুইচাম কি পানী? ভয়ে ভয়ে অৰ্জুন মামাক অৰুণাভে প্ৰশ্ন কৰিছিল। ইমান ভয় কৰিবলৈ কি আছে, পানী কম। সাহস পাই প্ৰথমতে সোঁহাতৰ আঙুলিৰে স্পৰ্শ কৰিছিল ব্ৰহ্মপুত্ৰৰ পানী, তাৰ পিছত আগবঢ়াই দিছিল ভৰিখন। এটা শিহৰণ হৈ ভৰিৰ ওপৰেৰে লুইতৰ পানী বৈ গৈছিল। অৰ্জুন মামা, ব্ৰহ্মপুত্ৰ ক'ৰ পৰা আহিছে? মানস সৰোবৰৰ পৰা। হিমালয় পৰ্বত আছে যে, তাৰ সেই পাৰে মানস সৰোবৰ। বা, কিমান দূৰ! আৰু ক'ত শেষ হৈছে? গৈ গৈ বাংলাদেশ পাইছে। বাংলাদেশত পিছে তাৰ নাম যমুনা। যমুনা পদ্মা নামৰ অইন এখন নদীৰ লগ লাগি মেঘনাদ পৰিছে। শেষত ই বৈ গৈছে বংগোপসাগৰলৈ। কেতিয়াবা কেনেকৈ একোখন নদীয়েই একোখন দেশৰ সংস্কৃতি, ইতিহাস, সভ্যতাৰ পৰিচয় হৈ পৰে। নদীৰ সোঁতৰ লগত সংস্কৃতিৰ ইতিহাস বৈ আহে অতীতৰ পৰা বৰ্তমানলৈ। নীল নদীৰ কথা বাদ দি কোনে মিছৰৰ কথা মনলৈ আনিব পাৰে? ব্ৰহ্মপুত্ৰক বাদ দিও অসমৰ কথা কল্পনা কৰিব নোৱাৰি। মানস সৰোবৰৰ ওচৰৰ শুভ্ৰ বৰফস্তূপৰ বুকুৰ পৰা ওলাই অহা 4খন নদী আহি মিলিত হৈছে মৰিয়মচু নদীৰ লগত। সেই মিলিত ধাৰাই হ'ল অসমৰ সংস্কৃতিৰ লগত অংগাংগী হৈ পৰা ব্ৰহ্মপুত্ৰ নদ। সুউচ্চ তিব্বতৰ বুকুৰ পৰ্বতীয়া পথেৰে বৈ অহা সেই মিলিত ধাৰাৰ প্ৰথম নাম তামচুক খাম্বাৰ, তাৰ পিছত চাংপু। ক'ত জানো অৰুণাভে পাইছিল চাংপু শব্দৰ অৰ্থ, যাৰ স্পৰ্শত সকলো পবিত্ৰ হয়, সেই পবিত্ৰ ধাৰা। কি আশ্চৰ্যকৰ অৰ্থব্যঞ্জক এটা নাম! নামচা বাৰুৱা আৰু গাইলাপেৰী নামৰ দুই পাহাৰৰ বুকুৰে সেই পবিত্ৰ ধাৰা ভাৰতৰ উত্তৰ পূব সীমান্তইদি প্ৰৱেশ কৰিছে। পাহাৰৰ পৰা তললৈ নামি আহিছে মনোৰম জলপ্ৰপাত হৈ, লগ হৈছে দিহিং আৰু লোহিতৰ লগত, আৰু একেলগে অসমৰ সমতললৈ নামি আহিছে ব্ৰহ্মপুত্ৰ। পাৰাদ্বীপ অভিমুখী গাড়ীৰ পৰা অদূৰত নদী এখন দেখি অৰুণাভৰ শৈশৱৰ ব্ৰহ্মপুত্ৰৰ কথা মনত পৰিল। অৰুণাভ আজি বংগোপসাগৰলৈ ৰহস্যৰ সন্ধানত আহিছে, একেই বংগোপসাগৰ য'ত অসমৰ বুকু চুই অহা লুইতৰ পবিত্ৰ ধাৰা মিহলি হৈ আছে। মেহৰা চাহাবে এটাৰ পিছত এটা চিগাৰেট জ্বলাই কি জানো চিন্তা কৰি আছে। আগধৰি একো ক'বলৈ আৰম্ভ নকৰাৰ বাবে অৰুণাভেও কিবা এটা ক'বলৈ সাহস কৰা নাই। মেহৰা চাহাবৰ মুখ দেখি ভাব হৈছে তেওঁৰ মগজুৰে যেন এই নতুন প্ৰকল্পৰ প্ৰতিটো কাৰ্য এটাৰ পিছত এটাকৈ পাৰ হৈ যাব লাগিছে। ছিংগাপুৰৰ পৰা এৰি দিয়া ভিক্টৰ আৰু ছিগাল নামৰ সৰু জাহাজ দুখন হয়তো এতিয়া উপকূলৰ পৰা শ শ নটিকেল মাইল দূৰত ভাৰত মহাসাগৰৰ বুকুৰে শ্ৰীলংকাৰ ফালে আহি আছে। খাদ্য সামগ্ৰী, পানী আৰু ইন্ধন লোৱাৰ বাবে ৰিগ পেলিকান কাইলৈ ছিংগাপুৰ পোৱাৰ কথা। হেলিকপ্টাৰ দুখন হয়তো বোম্বেত ইতিমধ্যে এছেম্বল কৰা হ'ল।
সমুদ্ৰৰাণী নামৰ জাহাজখনো হয়তো প্ৰৱেশ কৰিছে পাৰাদ্বীপ বন্দৰত। বন্দৰ আৰু কাষ্টমছৰ বিষয়াৰ লগত যোগাযোগ কৰি সমুদ্ৰৰাণীৰে অহা সামগ্ৰী নমোৱাৰ আয়োজন কৰাত এতিয়া চাগৈ নীৰেণ দত্ত ব্যস্ত হৈ পৰিছে। জনবহুল কটক চহৰ পাৰ হৈ পাৰাদ্বীপ অভিমুখী মসৃণ পথেৰে গাড়ী দৌৰিছে। গাড়ীৰ গ্লাছখন উৰুনাভে কিঞ্চিত নমাই দিলে। পুৱাৰ ৰ'দ কোমল আচল হৈ উৰিষ্যাৰ বিস্তীৰ্ণ পথাৰত শুই আছে। গাড়ীৰ গতিৰ লগত সমতা ৰক্ষা কৰি নিঃসংগ মানুহৰ দৰে দূৰৰ পথাৰত থিয় হৈ থকা একোডাল অচিনাকি গছ অতৰ্কিতে আৱিৰ্ভাৱ হৈ আকৌ নিৰুদ্দেশ হৈ গৈছে। এই একেই দৃশ্য অৰুণাভে জীৱনত বহুবাৰ দেখিছে, কিন্তু কেৱল প্ৰথম অভিজ্ঞতাকহে চিৰকাললৈ স্মৃতিয়ে ধৰি ৰাখে। অৰ্জুন মামাৰ লগত প্ৰথমবাৰ চহৰলৈ যাওঁতে বাছৰ খোলা খিৰিকীৰে ঠিক একেদৰে অৰুণাভে দেখিছিল দ্ৰুতগতিত অদৃশ্য হৈ যোৱা অচিনাকি গছৰ শাৰী। গাঁৱৰ ল'ৰা অৰুণাভ, এনেকুৱা এখন গাঁৱৰ এনেকুৱা এটা পৰিৱেশৰ ল'ৰা, যেনেকুৱা পৰিৱেশত ডাঙৰ হোৱা ল'ৰা এজনে সাধাৰণতে মেট্ৰিক পাছ কৰে, কেতিয়াবাহে কলেজৰ সাধাৰণ ডিগ্ৰী এটা লাভ কৰে। অৰুণাভৰ দৰে ল'ৰা এজনৰ স্বপ্ন সহজে গাঁৱৰ স্কুলৰ শিক্ষকতা অথবা গুৱাহাটীৰ কোনোবা মেছত থাকি চৰকাৰী অফিচৰ চাকৰি এটাতে সীমাবদ্ধ হোৱা উচিত আছিল। কিন্তু অৰুণাভে তাতকৈ বিশাল স্বপ্ন দেখিছিল, আৰু এই স্বপ্ন দেখাত সহায় কৰিছিল ৰায়হান ছাৰে। অৰুণাভ, এই গাঁওখনকেই তোমালোকৰ জীৱনৰ শেষ সীমা বুলি নাভাবিবা। নিষ্ঠা, ঐকান্তিকতা, দৃঢ়তাই তোমালোকক বহু দূৰলৈ আগুৱাই লৈ যাব। দেশ বিদেশত যিসকল লোক নিজ প্ৰতিভাৰ গুণত ওপৰলৈ উঠিছে, তেওঁলোক তোমালোকতকৈ বেলেগ মানুহ নহয়। তেওঁলোকৰ বহুতো তোমালোকৰ দৰে পৰিয়ালৰ পৰাই ওলাইছে। তেওঁলোকৰ মগজুত তোমালোকৰ দৰেই বুদ্ধিবৃত্তি আছে। দেশৰ বহুত মানুহে শিক্ষাৰ মুখ দেখা নাই, তোমালোকে দেখিছা। ইয়াক পৰম সৌভাগ্য বুলি ভাবিবা, সন্মান জনাবলৈ শিকিবা। কোন কাহানিতে কোৱা ৰায়হান ছাৰৰ কথাকেইষাৰ এতিয়াও অৰুণাভৰ হৃদয়ৰ গভীৰতম প্ৰদেশত চিৰন্তন প্ৰেৰণাৰ উৎসৰূপে খোদিত হৈ আছে। গাড়ীৰ সোঁ সোঁ শব্দই নিস্তব্ধতা ভংগ কৰিছে। প্ৰায় বাধাহীন জনশূন্য ৰাস্তা পাই নীলকণ্ঠই গাড়ীৰ গতিবেগ 80 আৰু 90ৰ ওচৰলৈ বঢ়াই দিছে। নাতিদীৰ্ঘ দলং এখনৰ ওপৰেৰে দ্ৰুতগতিত গাড়ীখন পাৰ হৈ গ'ল। বিজ্ঞানে কেতিয়াবা কেতিয়াবা পৃথিৱীৰ পৰা কিছুমান সৰু সৰু আনন্দ নোহোৱা কৰি দিয়ে। আজি আৰু নাৱেৰে কিমানে নদী পাৰ হয়। দলঙৰ ওপৰেৰে মুহূৰ্ততে পাৰ হৈ যোৱা মানুহৰ তলেৰে নিঃশব্দে বৈ যোৱা লাস্যময়ী নদীৰ লাৱণ্য বিমুগ্ধ নয়নেৰে চাই ৰ'বলৈ অৱকাশ ক'ত। নদীৰ প্ৰতি অৰুণাভৰ এটা অদ্ভুত আকৰ্ষণ আছে, এটা অনিৰ্বচনীয় টান। ব্ৰহ্মপুত্ৰৰ দৰে উৰিষ্যাৰ জীৱনৰ সৈতেও অংগাংগী হৈ আছে মহানদী। অনুৰাধাক লগ পালে একেলগে এদিন নাৱেৰে মহানদী পাৰ হ'ব লাগিব, অৰুণাভে মনে মনে ভাবিলে। অনুৰাধাই কিজানি যোৱা ৰাতি চিল্কাৰ পৰা আহি অৰুণাভৰ সৰু কাগজৰ টুকুৰাটো পাইছে। কিবা ভাবিছে? অনুৰাধা একো ভবা ছোৱালী নহয়। অৰুণাভ, তুমি আগতে সাগৰ দেখিছানে? শেষ হৈ যোৱা চিগাৰেটটো চলন্ত গাড়ীৰ পৰা বাহিৰলৈ দলিয়াই দি মেহৰা চাহাবে হঠাৎ প্ৰশ্ন কৰিলে। দেখিছোঁ ছাৰ, এবাৰ। ক'ত? কলেজত থাকোঁতে গৈছিলোঁ বোম্বেলৈ, তেতিয়াই দেখিছিলোঁ। জাহাজত উঠিছানে নাই? বোম্বেত এলিফেণ্টা কেবলৈ গৈছিলোঁ, ঠিক জাহাজ নহয়, মটৰ লঞ্চেৰে। ব্ৰহ্মপুত্ৰৰ ফেৰীৰ কথা ক'বলৈ অৰুণাভৰ মন নগ'ল। নীলকণ্ঠৰ ড্ৰাইভিং সুন্দৰ, ইমান জোৰে চলোৱা স্বত্তেও কোনো জাৰ্কিং অনুভৱ কৰা নাই। অৱশ্যে ৰাস্তাও মসৃণ। ক'ৰবাত দুই এজন পথচাৰী হঠাৎ চকুত পৰিছে। বাঁহৰ খুঁটিৰ ওপৰত চাংপাতি সজা দুই এখন পাণৰ গুমটি, চাহৰ দোকান মুহূৰ্তৰ বাবে দৃশ্যমান হৈ পুনৰ হেৰাই গৈছে। দুই এঠাইত ক'ল্ড ড্ৰিংকৰ ছাইনবোৰ্ড, বাকীবোৰ ছাইনবোৰ্ড উৰিয়া ভাষাত, একা বেকা ৰেখাৰে কি জানো লিখা আছে ধৰিব নোৱাৰি। ৰাস্তাৰ একেবাৰে দাঁতিতে হঠাৎ এটা পুৰণি চিনেমা হল, ৰঙীন পোষ্টাৰেৰে উঁলি যোৱা বেৰ সুসজ্জিত, বোধহয় কিবা উৰিয়া চিনেমা। অৰুণাভে নামটো পঢ়িব নোৱাৰিলে। ৰং বিৰঙৰ শাৰী পিন্ধা এজাক আদিবাসী ছোৱালী খিচিৰ মিচিৰ কৰি বুকিং কাউণ্টাৰলৈ আগবাঢ়ি গৈছে। ৰাস্তাৰ সোঁফালে এটা মিটাৰ গেজ লাইন, আনফালে এটা সৰু যান ৰাস্তাৰ সমান্তৰাল হৈ আগুৱাই গৈছে। পানী তলিত লাগিছে।
মেহৰা চাহাবে পুনৰ চিগাৰেট এটা জ্বলাই ক'লে, প্ৰথম অৱস্থাত পাৰাদ্বীপ বন্দৰলৈ ৰাস্তা ভাল নাছিল। 10 বছৰ আগতে এইবোৰ কেঁচা ৰাস্তা আছিল, সেয়েহে আগতে আমদানি ৰপ্তানিৰ সকলো সামগ্ৰী এই যানেৰে পাৰাদ্বীপৰ পৰা কটক আৰু কটকৰ পৰা পাৰাদ্বীপলৈ নাৱেৰে কঢ়িওৱা হৈছিল। এছাতি শীতল সেমেকা বতাহৰ লগত এক সুতীব্ৰ গোন্ধ আহি হঠাৎ নাকত লাগিল। পাৰাদ্বীপ পাবৰ হ'ল, মেহৰা চাহাবে ক'লে। গোন্ধ! গাড়ীৰ গ্লাছখন ওপৰলৈ তুলি দি মেহৰা চাহাবে দূৰলৈ আঙুলিয়াই দেখুৱালে। অৰুণাভৰ চকুত পৰিল ৰাস্তাৰ পৰা কিঞ্চিত দূৰৈত জানৰ পাৰত শাৰী শাৰী জুপুৰি ঘৰ, সন্মুখত ৰ'দত শুকাবলৈ মেলি দিয়া হৈছে অসংখ্য সৰু সৰু মাছ। সমুদ্ৰত মাছ ধৰা কি যে এক বৃহৎ ব্যৱসায়ত পৰিণত হৈছে পাৰাদ্বীপলৈ গ'লে গম পাবা। ব্ৰিটানিয়া, ইণ্ডিয়ান টবেকো আদিৰ দৰে ডাঙৰ ডাঙৰ কোম্পানীবোৰো মাছৰ ব্যৱসায়ত লাগিছে। বিদেশতো একে কথা, জাপানৰ চুমিটোমো, হিতাচি, মিটচুবিশি আদি প্ৰখ্যাত কোম্পানীবোৰে মাছৰ ব্যৱসায়লৈ বিপ্লৱ আনি দিছে। হলেণ্ডত মোৰ এজন বন্ধু আছে, নীতিন খান্না, ফিছিং বিজনেছত আছে। তেওঁৰ সাগৰত মাছ ধৰা 18খন জাহাজৰ এটা ফ্লিট আছে। নীতিনে কৈছিল, তহঁতেতো সমুদ্ৰৰ পৰা তেল উলিওৱাৰ কথা ভাবিছ, আমি সমুদ্ৰৰ পৰা কেনেকৈ মাছ তোলো চাবি বল। জাহাজত উঠি আমি সাগৰৰ মাছ পালোঁ, দেখিলোঁ জাহাজৰ কেবিনত বহিয়েই সমুদ্ৰৰ পানীৰ তলত ক'তনো কি মাছে ঘূৰা পকা কৰিছে টিভিৰ পৰ্দাত পৰিষ্কাৰভাৱে দেখা গৈছে। পাৰাদ্বীপৰ পৰাও বহু মাছ বিদেশলৈ ৰপ্তানি হয়, গ'লে দেখিবা। আইন অনুসাৰে সংৰক্ষিত অঞ্চল বুলিয়েই হয়তো গোটেই পাৰাদ্বীপ বন্দৰৰ চৌদিশে পকীবেৰেৰে ঘেৰি থোৱা হৈছে। দূৰৈৰ পৰাই অৰুণাভৰ চকুত পৰিল থিয় হৈ ৰোৱা জাহাজৰ মাছটোল। পৃথিৱী যে ঘূৰণীয়া, এইবাৰ আকৌ নতুনকৈ এনেয়ে প্ৰমাণ কৰিব পৰা যাব, অৰুণাভে ভাবিলে। কেইবাটাও ৰঙচুৱা আৰু মাটিবৰণীয়া ওখ ওখ ঢিপ পকীবেৰৰ কাষে কাষে দেখা গৈছে। আইৰণ ওৰ যেন লাগিছে, অৰুণাভে ক'লে। দুটা বেলেগ বেলেগ ঢিপলৈ আঙুলিয়াই দি মেহৰা চাহাবে ক'লে, এইটো লোহা, আনটো ক্ৰোমৰ। উৰিষ্যাৰ পৰা পাৰাদ্বীপ বন্দৰেৰে বিদেশলৈ ৰপ্তানি হয়। এখন জাহাজেৰে ভাৰতৰ পৰা লোহাৰ অৰ বিদেশলৈ যায় আৰু দ্বিতীয়খন জাহাজত সেই একেই অৰ লোহা হৈ ভাৰতলৈ ঘূৰি আহে। আমি টেকন'লজিকেলি এতিয়াও বহুত ডেভেলপ কৰিবলগীয়া আছে। ৰঙচুৱা ঢিপকেইটা অতিক্ৰম কৰিয়ে পকীবেৰৰ কাষেৰে গাড়ীয়ে সোঁফাললৈ গতি সলালে। হঠাৎ সন্মুখত সেই নয়নাভিৰাম দৃশ্য, চকুৰে মণিব পৰালৈকে তৰংগায়িত সুনীল সমুদ্ৰ দুপৰৰ ৰ'দত উজ্জ্বল নীলমুকুতাৰ দৰে জলমলাই আছে। মুহূৰ্তৰ বাবে 20 বছৰ আগৰ ব্ৰহ্মপুত্ৰৰ পানীৰ সেই শীতল আৰু পবিত্ৰ স্পৰ্শ অৰুণাভে সমগ্ৰ শৰীৰত অনুভৱ কৰিলে। নীৰেণৰ প্ৰথমতে ৰূপালীৰ কথা মনত পৰিল। কালি ঘৰৰ পৰা অহা চিঠিৰ পৰা ফাইনেল তাৰিখটো নীৰেণে জানিব পাৰিলে। যদিও বহুত দিন আগৰ পৰাই জনা কথা, তথাপি তাৰিখটো খাটাংকৈ জনাৰ পাছত ৰূপালীলৈ বেলেগকৈ মনত পৰিল। আজিয়েই মেহৰা চাহাবক ছুটিৰ কথা আগতীয়াকৈ জনাই থ'ব লাগিব, নীৰেণে টোপনিৰ পৰা উঠিয়েই ভাবিলে। ৰূপালীৰ পাছত তাৰ মনত পৰিল সমুদ্ৰ ৰাণীৰ কথা। যোৱা নিশা জাপানৰ পৰা তৈল প্ৰকল্পৰ বাবে বিভিন্ন বিদেশী সামগ্ৰী লৈ অহা সমুদ্ৰৰাণী নামৰ জাহাজখনে উপকূলৰ পৰা কিছু আঁতৰত লংগৰ পেলাইছে। ডাঙৰ বন্দৰবোৰত দিন আৰু ৰাতিৰ যিকোনো সময়তে জাহাজ সোমাই অহাৰ ব্যৱস্থা আছে। নাইট নেভিগেশ্যনৰ সুবিধা নথকা বাবে পাৰাদ্বীপত সূৰ্যাস্তৰ পিছত অহা জাহাজক সাধাৰণতে পিছদিনা পুৱা বন্দৰত প্ৰৱেশ কৰিবলৈ অনুমতি দিয়া হয়। অৱশ্যে সেয়াও নিৰ্ভৰ কৰে জাহাজ আহি ৰবৰ বাবে বন্দৰৰ ভিতৰত খালী ঠাই আছেনে নাই তাৰ ওপৰত। কেতিয়াবা একো একোখন জাহাজ এসপ্তাহৰো বেছিদিন মাজ সমুদ্ৰতে লংগৰ পেলাই ৰৈ থাকিবলগীয়া হয়।
মাটিৰ চিনাকি গোন্ধ আৰু স্পৰ্শৰ পৰা আঁতৰত সমুদ্ৰৰ মাজেৰে দিনৰ পিছত দিন যাত্ৰাৰ শেষত বন্দৰ পোৱাৰ মুহূৰ্তত এই বাধা কেতিয়াবা অসহনীয়। টেণ্টেলাছ কাপৰ দৰে তৃষ্ণাৰ্ত ওঁঠ চুই পানীৰ সোঁত বৈ গৈছে, খাবলৈ উপায় নাই। পাৰাদ্বীপলৈ অন্ততঃ এইটো সময়ত আহিবলৈ নীৰেণৰ বিন্দুমাত্ৰ ইচ্ছা নাছিল। তেল কোম্পানীৰ চাকৰিত জইন কৰা মাত্ৰ 3 মাহমানহে হৈছে, সেয়েহে ওপৰৰ নিৰ্দেশৰ প্ৰতি এতিয়াই অবাধ্য হ'বৰ মন নগ'ল। প্ৰথমতে গুৱাহাটী অফিচত পষ্টিং, ভালেই লাগিছিল। তাৰ আগতে নীৰেণে কলিকতাৰ ক্লিয়াৰিং এজেঞ্চি এটাত ফিল্ড অফিচাৰ হিচাপে কাম কৰিছিল। দিন ৰাতি জাহাজৰ খবৰলৈ ঘূৰি ফুৰা, আমদানি ৰপ্তানিৰ বাবে ক্লায়েণ্টৰ লগত কাষ্টমছৰ বিষয়াৰ পাছে পাছে দৌৰাদৌৰি কৰি অতিষ্ঠ হৈয়ে নীৰেণে চাকৰিৰ পৰা ইস্তফা দি তেল কোম্পানীত সোমাইছিল। এদিন গুৱাহাটী অফিচৰ মুখ্য অভিযন্তা গৌতম বৰুৱাই ইণ্টাৰকমৰ জৰিয়তে নীৰেণক নিজৰ কোঠালৈ মাতি পঠিয়ালে। নীৰেণ, পোৰ্ট কাষ্টমছ আদিৰ যথেষ্ট অভিজ্ঞতা তোমাৰ আছে। আমাৰ উৰিষ্যাৰ নতুন প্ৰকল্পৰ বাবে ঠিক তোমাৰ দৰেই মানুহ এজনৰ প্ৰয়োজন হৈছে, আৰু সেয়েহে তোমাক উৰিষ্যালৈ ট্ৰান্সফাৰ কৰা হৈছে। গৌতম বৰুৱাই আগবঢ়াই দিয়া টেলেক্সৰ কপিটোলৈ চাই নীৰেণে কওঁ নকওঁকৈ কৈছিল, কেঞ্চেল কৰিব নোৱাৰি নেকি ছাৰ? ষ্ট্ৰেঞ্জ, নতুন প্ৰেষ্টিজিয়াছ প্ৰকল্প এটাৰ লগত জড়িত হৈ নতুন ঠাই এখনলৈ যাবলৈ তুমি সুখী হ'ব লাগে, এইটোৱেইতো যোৱাৰ বয়স। কেঞ্চেলৰ প্ৰশ্ন নুঠে, তুমি যাবলৈ সাজু হোৱা, অহা সপ্তাহত ৰিপৰ্ট কৰিব লাগিব। নীৰেণে একো নামাতিলে। প্ৰশাসন বিল্ডিংটো অতিক্ৰম কৰি ছিকিউৰিটি গেটখনৰ পিছত নীৰেণৰ অফিচ ৰুম। ৰুমত সোমায়েই টেলিফোনটো উঠাই দুবাৰমান তেওঁ কালৈ জানো ডায়েল কৰিলে, এংগেজড। ডুমকৈ ক্ৰেডেলতে ফোনটো থোৱাৰ লগে লগে ক্ৰিং ক্ৰিংকৈ বাজি উঠিল। হেল্ল' নীৰেণ হিয়াৰ। ৰূপালী, অহ, তোমাৰ কথাই ভাবিছিলোঁ। বা হঠাৎ? বেয়া খবৰ এটা আছে। কি হ'ল, ঘৰৰ খবৰ নেকি? নহয়, ট্ৰেন্সফাৰ উৰিষ্যালৈ। এইটো আকৌ কি বেয়া খবৰ হ'ল? কংগ্ৰেচুলেশ্যনছ, মোৰ বৰ মজা লাগিছে। কিয়? এনেই। আচ্ছা, তুমি ক'ৰ পৰা ফোন কৰিছা? পাণবজাৰৰ পৰা, ৰুবিৰ ওচৰলৈ আহিছিলোঁ। ক্লাছ হোৱা নাই, এতিয়া ঘূৰি যাম জালুকবাৰীলৈ। দেওজান বাগানৰ মেনেজাৰ অৰূপ চলিহাৰ ছোৱালী ৰূপালী হোষ্টেলত থাকি ইউনিভাৰ্চিটিত পঢ়ি আছে। যোৱা বছৰ কলিকতাৰ অসম ভৱনত নীৰেণৰ লগত প্ৰথম দেখা। উপন্যাস পাঠ অনুষ্ঠানটিত ইমানপৰে ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰীৰ উপন্যাস অনুৰাধাৰ দেশৰ ধাৰাবাহিক পাঠৰ চতুৰ্থ খণ্ডটি শুনিলে। পাঠ আগবঢ়ালে উৎপল বৰাই। বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে সৰু অৰুণাভ লয়ন ৰঞ্জন শইকীয়া, অৰ্জুন মামা মনোৰঞ্জন শইকীয়া, ৰায়হান সুদীপ্ত শৰ্মা ভৰালী, মিষ্টাৰ মেহৰা বিপুল কুমাৰ বৰা, গৌতম বৰুৱা অৱনী বৰা, নীৰেণ দত্ত বিদ্যুৎ কুমাৰ নাথ আৰু ৰূপালীৰ চৰিত্ৰত অভিনয় কৰিলে নমিতা গোস্বামীয়ে। বাণীবন্ধন শশাংকদীপ হালৈৰ। শীৰ্ষ সংগীতৰ সংৰচনা আমাৰ সংগীত প্ৰযোজক উৎপল বৰাৰ। কণ্ঠ প্ৰতিষ্ঠা চিত্ৰোৎপলৰ। অৰুণাভৰ চৰিত্ৰত অভিনয় আৰু উপন্যাস পাঠ অনুষ্ঠানটি প্ৰযোজনা কৰিলে ঋতুপৰ্ণ দাসে। অনুৰাধাৰ দেশ উপন্যাসখনিৰ ধাৰাবাহিক পাঠৰ পৰৱৰ্তী খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে।